নমস্কাৰ শ্বেয়াৰ মাৰ্কেটৰ মুখ্য বাতৰিলৈ স্বাগতম জনাইছোঁ প্ৰথমতে আমি আলোচনা কৰিম গ্লোবেল মাৰ্কেটৰ বিষয়ে গ্লোবেল মাৰ্কেটৰ ভিতৰত ইউএছ মাৰ্কেট চাব লাগিব কালি ইউএছ মাৰ্কেটত টেকনলজি শ্বেয়াৰ ভাল ৰেলী কৰিছে তাৰ ফলত নেছডেক কালি 2.7% ওপৰত গৈ পেলাই বন্ধ হৈছে বহুত দিনৰ মূৰত নেছডেকত এনেকুৱা ধৰণৰ তেজি কালি দেখা গৈছে আৰু ডাও জোন্সও পজিটিভ আছিল ভালেখিনি বুলিশ হৈছিলে কিন্তু ডাও জোন্স নেছডেকৰ তুলনাত ইমান দৌৰিব পৰা নাই ডাও জোন্স কালি 0.7% মান ওপৰত গৈ পেলাই ক্লোজিং দেখাইছে কিন্তু আজি ৰাতিপুৱা নেছডেক ডাও জোন্স ফিউচাৰ্ছ একেবাৰে ফ্ল্যাট হৈ পেলাই ট্ৰেড কৰি আছে আৰু আমাৰ গিভ নিফটিও ফ্ল্যাট ওপেনিঙে ইণ্ডিকেট কৰি আছে তো কালিতো আমাৰ মাৰ্কেট ভালেখিনি নামিলে বিশেষকৈ একদম লাষ্ট হাফত মানে শেষৰ পিনে গৈ পেলাই মাৰ্কেট ভালেখিনি তলত গৈ পেলাই ক্লোজিং দেখালে সো নিফটি প্ৰায় 0.5% মান তলত ক্লোজিং দেখালে কিন্তু আপুনি যদি অলপমান বেলেগ ইণ্ডেক্স চায় যেনেকৈ স্মল কেপ মিড কেপ সেইবিলাক ইণ্ডেক্স কিন্তু নিফটিৰ তুলনাত বহুত বেছি নামিছে যোৱা কেইদিনমান ধৰি নেছডেক বোলে আমাৰ স্মল কেপ ইণ্ডেক্স যদি চায় স্মল কেপ ইণ্ডেক্স যোৱা 5-6 দিন ধৰি নেগেটিভ জোনতে ক্লোজিং দেখাই আছে whereas আমাৰ নিফটি যদি চায় নিফটি তেনেকুৱা ধৰণৰ ইমান নেগেটিভ নহয় তাৰমানে ইয়াৰ পৰা আপুনি কি গম পায় সিলেক্টেড কেইটামান ষ্টকে ভাল ৰেলী কৰি আছে মানে নিফটিত থকা কেইটামান ডাঙৰ কোম্পানীৰ পাৰফৰ্মেন্স অলপমান ভাল দেখা গৈছে কিন্তু বাকিবিলাক যদি চায় মানে বাকিবিলাক কোম্পানী আৰু সিলেক্টেড কোম্পানীৰ বাহিৰে বাকিবিলাক কোম্পানী কিন্তু ইমান ভাল পাৰফৰ্ম কৰিব পৰা নাই সো ডাঙৰ কোম্পানীৰ ভিতৰত যেনেকৈ ৰিলায়েন্স এইচডিএফচি দেন এয়াৰটেল এইবিলাক কোম্পানীৰ মানে পাৰফৰ্মেন্স অলপমান ভাল সেইটো কাৰণে নিফটি পজিটিভ হৈ আছে যদিও পজিটিভ ইন দ্য সেন্স মানে ইমান তললে নামা নাই কিন্তু স্মল কেপ আৰু মিড কেপ যদি ইণ্ডেক্স চায় বহুত নামিছে আৰু আপোনালোকৰ পোৰ্টফলিঅ' যদি আছে স্মল কেপ মিড কেপ তেতিয়াহ'লে গমেই পাইছে নিফটি নতুন লাইফ টাইম হায়াৰ ওচৰত আছে কিন্তু আপোনাৰ পোৰ্টফলিঅ' তেনেকুৱা একো হোৱা নাই ইনফেক্ট হয়তো নেগেটিভ ৰিটাৰ্ণে দি আছে নহয়নে সো ইয়াৰ মেইন কাৰণ হ'ল খালি সিলেক্টেড কেইটামান কোম্পানীৰ পাৰফৰ্মেন্স আদাৰৱাইজ মোষ্ট অফ দ্য কোম্পানীয়ে ভালদৰে পাৰফৰ্ম কৰিব পৰা নাই সেইকেইটা আপুনি স্মল কেপে ধৰি লওক মিড কেপে ধৰি লওক পাৰফৰ্মেন্স ইমান ভাল নহয় আচ্ছা যিয়ে নহওক কালি যদি ডেটা চায় ডেটা এগেইন নেগেটিভ বুলি ক'ব লাগিব কাৰণ এফআইআই কালি এগেইন 4,172 ক্ৰ'ৰ্ছৰ ষ্টক বিক্ৰী কৰিছে ডিআইটো বাৰু বায়ে কৰি আছে বাৰু 4,513 ক্ৰ'ৰ্ছৰ ষ্টক বাই কৰিছে কিন্তু এফআইআই বাইং যেতিয়ালৈকে ঘূৰি নাহে তেতিয়ালৈকে আমি মাৰ্কেট ইমান পজিটিভলি ল'ব নোৱাৰোঁ মাৰ্কেট ৰেঞ্জ বাউণ্ডে হৈ থাকিব বা অলপমান নেগেটিভ জোনতে ট্ৰেড কৰি থাকিব পাৰে সো এফআইআই বাইং অহাটো অত্যন্ত প্ৰয়োজনীয় সো ইউএছত যেনেকৈ ৰেড কাৰ্ডৰ এটা আশা দেখা গৈছে কালিৰ ভিডিঅ'ত আমি আলোচনা কৰিছোঁ যে ডিচেম্বৰত এটা ৰেড কাৰ্ড হ'ব ডিচেম্বৰত হয়তো আমাৰো এটা ৰেড কাৰ্ড হ'ব পাৰে আমাৰ ইয়াতে ইনফ্লেশ্যন আৰু ইণ্টাৰেষ্ট ৰেটৰ মাজত বহুত এটা ডাঙৰ গ্যাপ হৈ আছে সেই গ্যাপটো একচুৱেলি মিনিমাইজ কৰিব লাগে সো ইনফ্লেশ্যনটো ক'বলৈ গ'লে 0 কিন্তু ৰেট এতিয়া আমাৰ ইয়াত ইণ্টাৰেষ্ট ৰেট 6.5% সো 6.5% বা 6%ৰ গ্যাপ এটা বহুত ডাঙৰ গ্যাপ বুলি জানা যায় সেইটো জেনেৰেলি 4% মানৰ এটা গ্যাপ থাকে কিন্তু ইয়াতে বহুত ডাঙৰ এটা গ্যাপ দেখা গৈছে সো এইটো হয়তো মিনিমাইজ হ'ব লাগে আৰু যদি মিনিমাইজ নাই হোৱা তেতিয়াহ'লে ডেটাত হয়তো অলপমান খেলিমেলি হৈ আছে আচ্ছা যিয়ে নহওক অহাবাৰ আমি অহা কি কয় মাহত আমি গম পাম কালি এনেও আমাৰ আৰবিআই গভৰ্ণৰ সঞ্জয় মালহোত্ৰা চাহাবে কৈছে যে এটা ৰেড কাৰ্ড হ'ব লাগে ডিচেম্বৰত চাগে এটা ৰেড কাৰ্ড হ'ব সো ৰেড কাৰ্ড হ'লেও খুব বেছি 25 বেচিছ পইণ্ট মানৰ ৰেড কাৰ্ডে মোৰ লাগিছে হ'ব লেটছ সি কি হয় আৰু এইপিনে প্ৰিচিয়াছ মেটেল যদি চাই আমাৰ মাৰ্কেটটো ৰেঞ্জ বাউণ্ড হৈয়ে আছে এইপিনে প্ৰিচিয়াছ মেটেলো কিন্তু বহুত দিনৰ পৰা কনচলিডেশ্যন ফেজতে আছে গোল্ড আৰু সিলভাৰ একেবাৰে ৰেঞ্জ বাউণ্ড হৈ আছে গোল্ড কালি যদি চাই 1,23,850ৰ ক্লোজিং দেখাইছে সিলভাৰ 1,00,000
1,54,500 ক্লোজিং দেখাইছে। চ' গ'ল্ড আৰু চিলভাৰ একে জেগাতে ফচি আছে, আমাৰ মাৰ্কেট যেনেকৈ ফচি আছে গ'ল্ড আৰু চিলভাৰো তেনেকুৱা জেগাতে ফচি আছে। আচ্ছা, এটা ষ্টক IIFL ফাইনেন্স ফেব্ৰুৱাৰী ছিৰিজৰ পৰা F&O ছেগমেণ্টত বাহিৰত ওলাবলৈ গৈ আছে, গতিকে এই দুমাহ মানহে ট্ৰেড হ'ব। নৱেম্বৰ ছিৰিজটোতো আছে অবভিয়াছলি, ডিচেম্বৰ আৰু জানুৱাৰী ছিৰিজলৈকে ট্ৰেড হ'ব। ফেব্ৰুৱাৰী ছিৰিজৰ পৰা IIFL ফাইনেন্স F&O ছেগমেণ্টৰ পৰা বাহিৰত ওলাই যাব। আচ্ছা, যিয়ে নহওক এতিয়া অলপমান ষ্টক স্পেচিফিক নিউজ চাওঁ। আচ্ছা, কালিতো মোটামুটি ভালে ঠাণ্ডা পৰিছে, মোৰ অলপ চৰ্দি ভাৱ হৈ আছে। মানে বহুত দিন ধৰি ঠাণ্ডাৰ প্ৰভাৱটো একেবাৰে পৰাই নাই, এতিয়াহে কালিহে মই অলপ ফিল কৰিছোঁ যে ঠাণ্ডা পৰিছে আৰু এইপিনে মোৰো চৰ্দি ভাৱ হৈ আছে। যিয়ে নহওক এতিয়া অলপ ষ্টক স্পেচিফিক নিউজ চাওঁ। ষ্টক স্পেচিফিক নিউজৰ ভিতৰত চাব লাগিব এৰিছ লাইফ চায়েন্সেছ। এৰিছ লাইফ চায়েন্সেছ তেওঁলোকে এটা ইনজেক্টেবল মেনুফেকচাৰিং ছাবচিডেৰী ছুইছ পেৰেণ্টেলছৰ অলৰেডি তেওঁলোকৰ ষ্টেক আছে, 30%ৰ ষ্টেক আছে। তেওঁলোকে 100% ষ্টেক কিনিবলৈ গৈ আছে আৰু তাৰ কাৰণে 423 প্লাছ মানে 423 ক্ৰ'ৰ্ছতকৈ বেছি এমাউণ্ট তেওঁলোকে ইনভেষ্ট কৰি পেলাই এইটো ছাবচিডিয়েৰীটো 100% একুৱাৰ কৰিবলৈ গৈ আছে। চ' গতিকে এৰিছ লাইফ চায়েন্স পজিটিভ লং টাৰ্মৰ কাৰণে এইবিলাক পজিটিভ একুইজিশ্যন যেতিয়া হয় তেতিয়া কোম্পানী এটাৰ কাৰণে পজিটিভে হয় বাৰু। তাৰপিছত ছানটেক ৰিয়েল্টি আৰু গ্ৰেণ্ড ভেলী জেনেৰেল ট্ৰেডিং বুলি কোম্পানী এটা আছিল, তেওঁলোকৰ এটা জইণ্ট ভেঞ্চাৰ আছিল। এই জইণ্ট ভেঞ্চাৰৰ যোনটো গ্ৰেণ্ড ভেলী আছিল, গ্ৰেণ্ড ভেলীয়ে ছানটেক ৰিয়েল্টিৰ এটা ষ্টেপ ডাউন ডুবাই ছাবচিডিয়াৰী, ষ্টেপ ডাউন মানেতো গমেই পাইছে, ষ্টেপ ডাউন মানে গ্ৰেণ্ড চাইল্ড বুলি ক'ব পাৰে, মানে ছাবচিডিয়াৰী। চ' ছাবচিডিয়াৰী আৰু এটা গ্ৰেণ্ড ভেলী জেনেৰেল ট্ৰেডিং বুলি কোম্পানী এটা আছিল, তেওঁলোকৰ এটা JV আছিল ডুবাই। চ' সেই দুটা JVৰ যোনটো গ্ৰেণ্ড ভেলী আছে, গ্ৰেণ্ড ভেলীয়ে লণ্ডন কোৰ্ট অফ ইণ্টাৰনেশ্যনেল আৰ্বিট্ৰেশ্যনত এটা কেছ ফাইল কৰিছিলে। চ' ফাইনেলি সেই কেছটো ক্ল'জ কৰিলে তেওঁলোকে, মানে JV পাৰ্টনাৰটোৱে এতিয়া কেছটো উইথড্ৰ কৰিছে। গতিকে কোম্পানীটোৰ কাৰণে ভাল খবৰ। কোম্পানী মানে ছানটেক ৰিয়েল্টি যোনটো ছানটেক লাইফ চায়েন্সেছ বুলি আছিল, তাৰ এগেইনষ্টত কেছ হৈছিলে, কিন্তু ফাইনেলি তেওঁলোকে উঠাই ল'লে কেছটো। চ' এতিয়া কোম্পানীটোৰ কাৰণে ভাল খবৰ। ছানটেক লাইফষ্টাইল যিহেতু ছানটেক ৰিয়েল্টিৰ এটা ছাবচিডিয়াৰী হয়, গতিকে কোম্পানীটোৰ কাৰণে ভাল খবৰ। এতিয়া তেওঁলোকে কোৱা মতে একো পেনাল্টি দিব নালাগে বা একো কম্পেনচেশ্যন দিবলগীয়া হোৱা নাই, গতিকে কোম্পানীটোৰ কাৰণে ভাল খবৰ। কেছ এটা যেতিয়া জিকি যায় বা উইথড্ৰ কৰে তেতিয়া কোম্পানীটোৰ ভাল খবৰ হয়, কাৰণ এইবিলাকত পইচা খৰচ হয়তো, পইচা খৰচ মানে এইবিলাক এক্সট্ৰা মানে এক্সপেণ্ডিচাৰ আৰু। চ' কোম্পানীটোৰ কাৰণে ভাল খবৰ। ছানটেক ৰিয়েল্টি আজি ফ'কাছত থাকিব। হুডকো হাউচিং এণ্ড আৰ্বান ডেভেলপমেণ্ট কৰ্প'ৰেশ্যন, তেওঁলোকে এটা MOU চাইন কৰিছে নেশ্যনেল ইনষ্টিটিউট অফ আৰ্বান এফেয়াৰ্ছ NIUA। তো তেওঁলোকে এতিয়া কোলাবৰেশ্যন কৰি পেলাই আৰ্বান ডেভেলপমেণ্ট প্ৰগ্ৰেম কিছুমানত তেওঁলোকে এতিয়া পাৰ্টিচিপেট কৰিব বা কিছুমান প্ৰগ্ৰেম তেওঁলোকে ইমপ্লিমেণ্ট কৰিব, যেনেকৈ আৰ্বান ইনফ্ৰা ইনিচিয়েটিভ, কেপাচিটি বিল্ডিং, ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট, সেইবিলাক লৈ পেলাই কিছুমান কাম কৰিব এতিয়া। চ' হুডকো আজি ফ'কাছত থাকিব। দেন সূৰ্যা ৰশ্নি এটা লাইটিং কোম্পানী হয়। তেওঁলোকে এটা মোটামুটি ডাঙৰ অৰ্ডাৰ ৰিচিভ কৰিছে এটা ইঞ্জিনিয়াৰিং আৰু ইনফ্ৰা কোম্পানীৰ পৰা। তেওঁলোকে স্পাইৰেল পাইপ ছাপ্লাই কৰিব আৰু কোম্পানীটো যদি মানে অৰ্ডাৰ চাই, মানে এইটো অৰ্ডাৰৰ ভেলু যদি চাই 105 কোটি টকাৰ এটা অৰ্ডাৰ হয়। গতিকে আজি সূৰ্যা ৰশ্নিও ফ'কাছত থাকিব। একমে চ'লাৰে 130 মেগাৱাটৰ এটা ইণ্ডিয়ান ৰেলৱেৰ পৰা RTC মানে ৰাউণ্ড দ্য ক্লক ৰিনিউৱেবল এনাৰ্জি
অৰ্ডাৰ এটা ৰিচিভ কৰিছে আৰু এইটো অৰ্ডাৰ ভেলুটো ঠিক তেনেকুৱা নহয় আপুনি এইটো পাৰ ইউনিট হিচাপে ফিক্সড হৈছে 4.35 পাৰ ইউনিটত সেইটো ৰেলৱে কিনিব আৰু এইটো ৱৰ্ড একচুৱেলি REMCL মানে ৰেলৱে ইঞ্জিনিয়াৰিং ৰেলৱে এনাৰ্জি মেনেজমেণ্ট কোম্পানী বুলি এটা কোম্পানী আছে তাৰ ইনিচিয়েটিভ 1000 মেগাৱাটৰ তেওঁলোকে এনাৰ্জি ৰিনিউৱেবল এনাৰ্জি প্ৰডিউচ কৰিব তাৰে এটা পাৰ্ট হয় চ' এইটো একচুৱেলি এটা জইণ্ট ভেঞ্চাৰ বিটুইন ৰাইটছ আৰু মিনিষ্ট্ৰী অফ ৰেলৱেজ মই যোনটো REMCL কথা ক'লোঁ ৰেলৱে এনাৰ্জি মেনেজমেণ্ট কোম্পানী চ' তেওঁলোকে এটা ইনিচিয়েটিভ লৈছে 1000 মেগাৱাটৰ তেওঁলোকে ৰিনিউৱেবল এনাৰ্জি প্ৰডিউচ কৰিব চ' তাৰে এটা পাৰ্টৰ কাৰণে অৰ্ডাৰ ওলাইছিলে আৰু এইটো অৰ্ডাৰ একমে চ'লাৰে পাইছে 130 মেগাৱাটৰ কাৰণে গতিকে একমে চ'লাৰ ফ'কাছত থাকিব আজি চ' আজি ষ্টক স্পেচিফিক এইখিনিয়ে আৰু বিশেষকৈ তেনেকুৱাতো নাই আৰ্নিং ছিজন শেষেই হ'ল চ' কাইলৈ আমি আকৌ লগ পাম তেতিয়ালৈকে জয় অসম